বহুত নয়েজ আহিছে ন মই গমে পাইছো নয়েজ আহি আছে সাকে মোর মাতটো ভালকে আপোনালোকে শুনা পোৱা নাই পানীৰ শব্দৰ কাৰণে মই আজি উপস্থিত আছো বিখ্যাত পিকনিক স্পট পানীমূৰত তো হাই হেলো নমস্কাৰ এণ্ড ৱেলকাম বেক টু ইউটিউব চেনেল ৱাই এম ক্ৰিয়েচন আপোনালোকৰ মৰমৰ ইউটিউব চেনেল ৱাই এম ক্ৰিয়েচনলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি ব্লগটো অলপ ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে তো ভিডিঅ'টো আগলৈ চাব ফেমিলি ট্ৰিপত আহিছোঁ মোৰ বেক চাইডে চাব পাৰে এক মনোমোহা দৃশ্য পানীৰ ইয়াত দুটা পিকনিক স্পট আছে মই আছোঁ ইটো পাৰত পানীৰ ইটো পাৰত যদি আপুনি সেইটো পাৰত যায় আপুনি যদি সেইটো পাৰত যায় তেতিয়াহ'লে সেইটো পাৰত কোৱা হয় কোকা বুলি আৰু যদি ইয়াত আহে পিকনিক খাবলৈ তেতিয়াহ'লে পানীমূৰ বুলি জনা যায় দুয়োটা ঠাই বহুত জনপ্ৰিয় বিখ্যাত পিকনিক স্পট যেতিয়া নিউ ইয়াৰ আহে তেতিয়া বহুত মানুহৰ সমাগম গঠা দেখা যায় তো মই ভিউখিনি চাইছিলোঁ আৰু চাই পিনে এইটো জেগাত ছিলেক্ট কৰিছোঁ ফেমিলি ট্ৰিপৰ কাৰণে তো আজি ঘূৰিব আহিছোঁ ভিডিঅ'টো আগলৈ চাই থাকক ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে বহুত ধুনীয়া ধুনীয়া ভিউ আছে দেখাম মোৰ মাতটো চাগে ভালকৈ শুনা পোৱা নাই গতিকে মই আৰু পেক পেক নকৰোঁ ভিউখিনি দেখাওঁ তো চাই থাকক বুম তো আপোনালোকক দৃশ্যখিনি দেখাইছোঁ মই নিজেই বহুত আপ্লুত হৈছোঁ বস্তুখিনি চাই যি ৱাটাৰফলছ আছে আপোনালোকক গোটেইখিনি দেখাইছোঁ চিনেমেটিক শ্বৰ্টো দেখাইছোঁ চাগে আপোনালোকৰো ভাল লাগিছে যিহেতু মোৰ নিজৰেও ভাল লাগিছে আৰু মোৰ ফেমিলি ট্ৰিপ আহিছিলে কিন্তু সিহঁত কেমেৰাৰ আগত নাহে মানা কৰিছে বেলেগ এদিন সিহঁতক আনিম কিন্তু মোৰ লগত আছে মুতাবিৰদা কিন্তু আহিব কেমেৰাৰ আগত কেনেকুৱা লাগিছে আহি ভালেই লাগিছে বহুত এছম প্লেচ হয় বিখ্যাত ঠাই পানীমূৰ যদি আপোনালোকে ক'ৰবাত পিকনিক খাম বুলি ভাবিছে তেতিয়াহ'লে পানীমূৰ ঠাইটো ছিলেক্ট কৰিব পাৰে আৰু সিটো পাৰত মই আগতেও কৈছোঁ সিটো পাৰত যিটো ঠাই আছে সেইটো কোকা বুলি কোৱা হয় আৰু এইটো পাৰত পানীমূৰ বুলি কোৱা হয় কিন্তু বস্তু একেখিনিয়ে সেইটোৰ পৰা যিটো যিখিনি বস্তু চাব এইখিনিৰ পৰাও আপোনালোকে একে বস্তু চাব তো আজিলৈ ব্লগটো ইমানেই সামৰিছোঁ ধন্যবাদ যদি আমাৰ চেনেলটো এতিয়াও ছাবস্ক্রাইব কৰা নাই এনেকুৱা ভিডিঅ' পাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু আজি ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক ধন্যবাদ জয় হওক